হেল্ল' গাইজ, মই সোনম। চ' আজি মই এটা খুবেই ভাল পৰিৱেশত আছোঁ, কোনো ধৰণৰ হাই হেল্লা নাই, আৰু বহিয়ে লওঁ ৰ'ব। চ' আজি মই এইটো ভিডিঅ' বনোৱাৰ উদ্দেশ্য সেইটোৱে যে কি দুদিনমানৰ আগতে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ছ'চিয়েল মিডিয়াত অৰ্থাৎ ইনষ্টাগ্ৰামত এটা ভিডিঅ' শ্বেয়াৰ কৰিছিল। ভিডিঅ'টো আপোনালোকে এবাৰ চাই লওক। चीजें हैं, बॉटल्स हैं, ये आप देख सकते हैं। उसको एक तरह से जो स्वच्छ भारत का सपना उसको साकार करते हुए, ये खासकर तब जो सिंगल यूज प्लास्टिक है, और ये सारे सिंगल यूज प्लास्टिक के नमूने हैं। वहां पे एक अनौपचारिक वार्ता थी दो देशों के प्रमुखों के बीच में। यहाँ जाने के लिए अगर कोई दूसरा व्यक्ति होता तो शायद वो सोचता भी नहीं, लेकिन जिस तरह से प्रधानमंत्री यहाँ पर आए हैं, और ये एक চ' সেই ভিডিঅ'টোত আমি দেখিছোঁ যে কি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সাগৰৰ কাষত গৈ পিনে বিভিন্ন বটলসমূহ তেওঁ একত্ৰিত কৰি অৰ্থাৎ গোটাই পিনে বটলসমূহ চফা কৰি আছে। বাট বৰ্তমান সময়ত এইটো এনেকুৱাকৈ এটা প্ৰপেগেণ্ডা ওলাইছে যে কি নৰেন্দ্ৰ মোদীয়ে সেইখিনি আগতীয়াকৈ পেলাই লৈছিল বটলসমূহ, তেওঁ এইটো শ্ব অফ কৰিবৰ কাৰণে, অৰ্থাৎ তেওঁ মানুহক দেখাবৰ কাৰণে। চ' মই তেওঁলোকক উদ্দেশ্যে এইটো ভিডিঅ' বনাইছোঁ যে কি আচলৰ ৰিয়েলিটিটো কি। চাওক, যিহেতু নৰেন্দ্ৰ মোদী আমাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হয়, আৰু তেওঁ যদি আমাৰ জনসাধাৰণক এটা ভাল ৱে নেদেখায়, চ' জনসাধাৰণে কাৰ ওপৰত ডিপেণ্ড কৰি চলিব নহয় জানো। বাট কিছুমান মানুহ এনেকুৱা আছে যিসকলে নেকি ইমান এটা চিম্পল কথা এটা ডাঙৰ কৰিব বিচাৰে। চাওক, মই কোনো ধৰণৰ পলিটিকেল পাৰ্টিক ছাপোৰ্ট কৰিব যোৱা নাই, বিকজ মই এতিয়া 18+ ৰিচেণ্টলি হৈছে। চ' মই এতিয়ালৈকে আজিলৈকে ভোটেই দিব নাই। চ' মই এইটোৱে ক'ব বিচাৰোঁ যে কি এনেকুৱা ধৰণৰ প্ৰপেগেণ্ডা নেফেলাব, আৰু মোদী ডাঙৰীয়াই সেইটো কৰিছে আমাৰ ভালৰ কাৰণে কৈছে। চাওক, এতিয়া আমাৰ ইণ্ডিয়াত কি হয়, বিশেষকৈ আমাৰ ইণ্ডিয়াৰ যিসকল মানুহসকলে হলিডেত কি কৰে, তেওঁলোকে বাহিৰৰ ফৰেইন চিটিলৈ ফুৰিবলৈ যায়। এণ্ড আমি এজ এন এক্সাম্পল চাইনা হওক, জাপান হওক, লণ্ডন হওক, চ' এনেকুৱা ধৰণৰ চিটিবোৰত আমি দেখোঁ বহুত চাফা হয়, বহুত চাফ চিকুণ হয়, আৰু মোদী ডাঙৰীয়াই আমাৰ ইণ্ডিয়াতো সেই একেটা বস্তুকে কৰিব বিচাৰিছে। বাট বৰ্তমান আমাৰ 2014 যেতিয়া মোদী গভৰ্ণমেণ্ট আমাৰ ইণ্ডিয়াত হ'ল, চ' তেতিয়া পোনপ্ৰথমবাৰৰ বাবে আপুনি এইটো কথা মন কৰক, 1947 চনত দেশ স্বাধীন হৈছিলে। 1947 চনৰ পৰা 2014 চনলৈকে কিন্তু আমাৰ ইণ্ডিয়াত কোনো এটা গভৰ্ণমেণ্টে স্বচ্ছতাৰ ওপৰত কোনো ধৰণৰ একো ষ্টেপ হাতত লোৱা নাছিল। বাট যেতিয়া নেকি 2014 মোদী গভৰ্ণমেণ্ট আহিলে, চ' মোদীৰ গভৰ্ণমেণ্টে পোনপ্ৰথমবাৰৰ বাবে মহাত্মা গান্ধীৰ পিছতে স্বচ্ছতাৰ ওপৰত আঁচনি হাতত লৈছিল। এণ্ড কি হয়, আমাৰ ভাৰতত আমি এনে মন কৰোঁ যেতিয়া নেকি মানুহে হলিডে পায়, চ' তেওঁলোকে হলিডে চেলিব্ৰেট কৰিবৰ কাৰণে ক'ত যায় জানে, লণ্ডন যায়, ইউৰোপ যায়, লাইক চাইনা যায়, চ' এনেকুৱা ধৰণৰ যিবোৰ দেশ নেকি অকণমান হাই ষ্টেণ্ডাৰ্ড টাইপৰ, চ' এনেকুৱাবোৰ দেশলৈ যায়। বাট মোদী ডাঙৰীয়ে এইটো ভাবিছে যে কি কিয় তেওঁলোকে আদাৰ কাণ্ট্ৰি যাব লাগে, আমাৰ ইণ্ডিয়াতো এইবোৰ এনেকুৱা ধৰণৰ ব্যৱস্থা কৰিব পাৰি, কিয় নোৱাৰি। মানুহে যদি কোনো এটা বস্তু থান লৈ লয়, অৰ্থাৎ কোনো এটা কাম কৰিম বুলি ভাবি লয়, দেন নথিং ইজ ইম্পচিবল, অ'কে, নথিং ইজ ইম্পচিবল। সেইটো কাৰণে মোদী ডাঙৰীয়ে আমাৰ ভাৰততে ভাৰতখন স্বচ্ছতাৰ ক্ষেত্ৰত আৰু আগুৱাই নিব বিচাৰিছে, এণ্ড যাতে ফৰেইনাৰ্ছবোৰ আমাৰ ইণ্ডিয়াৰ প্ৰতিও অলপ এট্ৰেকশ্যন হওক। এণ্ড আপোনালোকে জানে আমাৰ ভাৰতত এনেকুৱা বহুত ঠাই আছে যি ঠাইত নেকি টুৰিষ্টবোৰ বিশেষ ইণ্টাৰেষ্টেড হয়, এণ্ড সেনেকুৱা টুৰিষ্ট ভিজিট ঠাইবোৰো মোদী ডাঙৰীয়াই প্ৰায় স্বচ্ছতাৰ ওপৰত সেইবোৰ ঠাইও অলপমান উন্নত কৰিব বিচাৰি ফুৰিছে। বাট আই ডোণ্ট ন' হোৱাই এনেকুৱা ধৰণৰ নিগেটিভিটিবোৰ কিয় মানুহে প্ৰচাৰ কৰে। চ' এখন দেশৰ জনসাধাৰণে কি বিচাৰে, এখন দেশত বিজেপি চৰকাৰ হওক, কংগ্ৰেছ চৰকাৰ হওক, আমুক চৰকাৰ হওক, তামুক চৰকাৰ হওক, একো ফৰক নপৰে, অ'কে, একো ফৰক নপৰে, মানে একো প্ৰব্লেম নাই। বাট উন্নতি লাগে, জনসাধাৰণে গ্ৰ'থ বিচাৰে, জনসাধাৰণে বিকাশ বিচাৰে। চ' ইমান এটা সৰু কথাও যদি তেওঁলোকে বুজি নাপায়, দেন কেনেকৈ হ'ব। চ' এইখিনি আৰু, এণ্ড আপুনি যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰক, কমেণ্ট কৰক, এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে ধন্যবাদ।